এতিয়াও ৰাজন নাহিল ঘূৰি প্ৰভু বুজিলো মই এতিয়াহে মোৰ প্ৰকৃত উদ্দেশ্য বুজিব পাৰিছো তাৰ বাবে মই সাজু আছো সেৱা গ্ৰহণ কৰক ঋষিবৰ দৈত্যই কৰিলে পলায়ন পুনৰ আপুনি তপস্যা কৰক আয়োজন এতিয়া আৰু তপ অৰ্থহীন ৰাজন ঋষিবৰ পুনৰ তপ কৰিব নোৱাৰাৰ কাৰণ কি ঋষিবৰ তোমাৰ বাবে মোৰ তপ নহল সমাপ্ত ঋষিবৰ এতিয়া তুমি কোন হাতে দিয়া মোক যুক্তি ঋষিবৰ তোমালোক দুই পিতা পুত্ৰই মোৰ তপ সফল কৰিম বুলি দিয়া নাছিলানে প্ৰতিশ্ৰুতি এটা সাধাৰণ দৈত্যই তোমাৰ ৰাজ্য কৰিব আক্ৰমণ আৰু তুমি মোৰ যজ্ঞত ঘটাব বিঘিনি মনত আছেনে আপোনাৰ আমাক দিয়া সেই প্ৰতিশ্ৰুতি বাছাৰ অপৰাধ ক্ষমা কৰক ঋষিবৰ অসম্ভৱ ৰাজন পুনৰ সুধিছ মনত আছেনে আপোনাৰ আছে ঋষিবৰ কওক ঋষিবৰ কি শাস্তি প্ৰদান কৰিম বাছাক পুত্ৰই কৰা অপৰাধৰ বাবে পুত্ৰক দিয়ক 10 বছৰ নিৰ্বাসন দণ্ড কি শুনালে ঋষিবৰ 10 বছৰৰ বাবে পুত্ৰক দিব লাগে নিৰ্বাসন দণ্ড ৰাজন 10 বছৰ নিৰ্বাসন দণ্ড পাৰিবনে দিব বাছাৰ ক্ষমা কৰক ঋষিবৰ দিবনে আকৌ বাছাৰ অপৰাধ ক্ষমা কৰক ঋষিবৰ ৰাজন পুনৰবাৰ সুধিছো পুত্ৰক দিবনে শাস্তি নিবুজো বাছাৰ ওপৰত এনে কঠোৰ শাস্তি নিদিব ঋষিবৰ বাছাৰ পৰিৱৰ্তে মোকে দিয়ক শাস্তি বাছাৰ অবিহনে মই কেনেকৈ জীয়াই থাকিম ৰাজন আপোনাৰ দৰে এজন বিষ্ণু ভক্ত ক্ষত্ৰিয়ৰ হাতত এনে কথা নাপায় হবা জানিছিলো মই আপুনি সত্য ৰাখিব নোৱাৰে আপুনি মিথ্যাবাদী মোৰ আৰু এই স্থানত ৰৈ থকাৰ নাই নকৰিব পিতা পাপ কৰিছিলো মই আৰু পাপৰ শাস্তি মই ভুগিবই লাগিব গতিকে পিতা আনন্দ মনেৰে মই যাওঁ বনলৈ পিতা কেনেকৈ থাকিবি তই অতব্য অৰণ্যৰ মাজত পিতা সৰুৰে পৰা তোক পিতা তুলি তালি ডাঙৰ কৰিলো কি এই শাস্তি দিবৰ বাবে পিতা হে প্ৰভু পিতা তুমি মোক মাৰি নিনিয়া কিয় পিতা মাৰি পিতা নিনিয়া কিয় পিতা কুমাৰ কিয় জাগিছে হন্তে মোৰ তুমিও পিতৃৰ দৰে মোক কৰিব বঞ্চনা পিতা
আৰু পলম নকৰো মই নিজ ইচ্ছাৰে বনলৈ ওলালো মই আৰু পিতা মই আজীৱন বনত নাথাকো 10 বছৰ পাছত পুনৰ ঘূৰি আহিম আপোনাৰ সমীপে 10 বছৰ জানো মই তোৰ অবিহনে পিতা। থাকিব পাৰিম পিতা নালাগে নালাগে বাছা তই বনলৈ যাব নালাগে পিতা সত্য ভংগ কৰি নপৰিবা তুমি মহাপাপত পিতা বিদায় মুহূৰ্তত তুমি মোক হাঁহি মুখে দিয়া বিদায় হে প্ৰভু তুমি মোৰ পিতাক কুশলে ৰাখিবা জীয়াই পিতা মই আহিলো পিতা বাছা বিদায় বিদায় দিয়া পিতা গিলা বিদায় পিতা দেখা করব প্ৰণাম জন বিচৰাৰ দিলাইটো অতি বিষয় খানা বিদায় পিতা বিদায় পিতা বিদায় ধন্য ধন্য তোমার ধন্য তোমার ব্যক্তি ভক্তি রাজন ময়ু আহিলো হে ৰাজন হৰি বাছা কেনেকৈ থাকিম মই বাছাৰ অবিহনে পুত্ৰৰ বিহনে গাজি থাকোকে নকৰি হৰি নারায়ণ না